যে আমি জনসাধারণৰ মাজত সজাগতা আনিবলৈ এই বাতনাটৰ ব্যৱস্থা কৰা হৈছিলে আৰু আমি দেখিছোঁ যে এতিয়াও ষ্ট্ৰকক লৈ বহুত মানুহ সজাগ নহয় প্ৰতিদিনে প্ৰতি সপ্তাহত আমি তিনি চাৰিজন এনেকুৱা ৰোগী পাওঁ যিয়ে তিনিদিন চাৰিদিন আগতে ষ্ট্ৰক হৈ ঘৰতে আছে তিনিদিন চাৰিদিন পিছত হস্পিটেলত লৈ আহে যেতিয়া নেকি আমাৰ কৰিবলৈ একো নাথাকে তো আমাৰ এইটোৱে আহ্বান যে মানুহে যাতে ষ্ট্ৰক হোৱাৰ লগে লগে হস্পিটেললৈকে লৈ আহে আৰু তাৰ কাৰণে যিখিনি লক্ষণ ষ্ট্ৰক হোৱাৰ লক্ষণ সেইখিনি জানিব লাগিব যেনেকুৱা ধৰক এটা হাত বা এটা ভৰি অলপ বল কম পালে কথাটো লাগি ধৰিছে ভালকৈ মাত বল দিব পৰা নাই বেহুজ হৈছে তো এনেকুৱা ধৰণৰ লক্ষণ পালে লগালগ তেওঁ হস্পিটেললৈকে লৈ আহক তেতিয়া মানে আমি বহুত ক্ষেত্ৰত সম্পূৰ্ণ সুস্থ কৰি